মানে তিনি গগৈ প্ৰসংগ মানে এটা কথা ঠিক যে গৌৰৱে এবাৰ যেটো সিদ্ধান্ত ললে তেওঁ কেৰিয়াৰটো ঠিক কৰিবৰ কাৰণে তেওঁ মুখ্যমন্ত্ৰী পদৰ কাৰণে পক্ষেপিত হ'বৰ কাৰণে আৰু তেওঁ শক্তি দেখুৱাবৰ কাৰণে যেটো সিদ্ধান্ত ললে সেই সিদ্ধান্তৰ আগতে আমাৰ সকলোৰে লগত আলোচনা কৰি সিদ্ধান্ত লোৱাটো উচিত আছিল। গৌৰৱ গগৈ এটা হিটলাৰী এটা সিদ্ধান্ত লৈছে। গৌৰৱ গগৈ এতিয়া অকলশৰীয়াকৈ এটা সিদ্ধান্ত লৈছে যিটোৱে আমাক অপমানিত কৰিছে, আমাৰ দলবিলাকক অপমানিত কৰিছে। আৰু গৌৰৱ গগৈৰ এই সিদ্ধান্তই হয়তো তেওঁলোকক কেইটামান ভোট দিয়াব। আৰু যদি কেনেবাকৈ বিহালী সমষ্টিত গৌৰৱ গগৈ প্ৰাৰ্থী জয়ীও হয় তেতিয়াহ'লেও মই ভাবোঁ যে গৌৰৱ গগৈ অহংকাৰ বৃদ্ধিহে পাব। গতিকে এই মুহূৰ্তত গৌৰৱ গগৈ তেওঁ অহংকাৰ ত্যাগ কৰিব লাগে, গৌৰৱ গগৈ বাস্তৱবাদী হ'ব লাগে। এটা কথা বিজেপিয়ে কি এটা কথা কংগ্ৰেছে মনত ৰখা দৰকাৰ যে আজিৰ বাস্তৱ পৰিস্থিতিত ভাৰত আৰু অসমত কংগ্ৰেছে অকলশৰীয়াকৈ বিজেপিক হৰুৱাব পৰাৰ ক্ষমতা নাই। বা অসমৰ অন্য ঠাইবিলাকত এই মুহূৰ্তত অকলশৰীয়াকৈ বিজেপিক কংগ্ৰেছে হৰুৱাব পৰাৰ ৰাজনৈতিক অৱস্থা উদয় হোৱা নাই। ঐক্যবদ্ধ হৈহে সকলো আঞ্চলিকতাবাদী দল, ৰাষ্ট্ৰীয় দল কংগ্ৰেছ আৰু যিমানবিলাক আমাৰ বামপন্থী দল আছে, গণতান্ত্ৰিক দল আছে আৰু আমাৰ গোষ্ঠী নৃগোষ্ঠীগত বিভিন্ন জনগোষ্ঠীগত যিবিলাক দল আছে আটাইবিলাক সন্মিলিত হৈহে এই মুহূৰ্তত আমি ফেচিবাদী সাম্প্ৰদায়িক বিজেপি দলক আমি শাসনৰ পৰা আঁতৰ কৰিব পৰাৰ কাৰণে বা তেওঁলোকক পৰাজিত কৰিবৰ কাৰণে আমি সামৰ্থ্য অৰ্জন কৰিছোঁ। কিন্তু কংগ্ৰেছে ভাবি লৈছে যে তেওঁলোকে অকলে বিজেপিক এই মুহূৰ্তত পৰাভূত কৰিব পাৰিব, কিন্তু এই তেওঁলোকে এতিয়ালৈকে অহা নাই। গৌৰৱ গগৈ, ভূপেন বৰা, জিতেন্দ্ৰ সিং, ৰাহুল গান্ধীহঁতে এই কথাটো উপলব্ধি যেতিয়ালৈকে নকৰিব, এই বাস্তৱতা যেতিয়ালৈকে স্বীকাৰ নকৰিব আৰু যেতিয়ালৈকে ঐক্যবদ্ধ শক্তিৰ কথা নক'ব তেতিয়ালৈকে আমি কেতিয়াও বৰ্তমানৰ এই যিটো বিজেপি আৰ এছ এছৰ যি সাম্প্ৰদায়িক ফেচিবাদী ৰাজনীতি, দেশৰ অৰ্থনীতিক বিক্ৰী কৰি দিয়াৰ ৰাজনীতি, দেশৰ মূল্যবৃদ্ধিৰ ৰাজনীতি, দেশৰ সকলো সম্পদ কৰ্পৰেটৰ হাতত তুলি দিয়াৰ যি ৰাজনীতি, এই ৰাজনীতিক আমি পৰিৱৰ্তন কৰিব নোৱাৰিম। গতিকে মই সকলোকে বিশেষকৈ কংগ্ৰেছ দলক সকীয়াই দিব খুজিছোঁ যে তেওঁলোকৰ মতিভ্ৰম হৈছে এই মুহূৰ্তত। তেওঁলোকে সঠিক সিদ্ধান্ত ল'ব লাগে, তেওঁলোকে পুনৰ বিবেচনা কৰিব লাগে, তেওঁলোকৰ দুখৰ কাৰণে ৰাজহুৱাকে ক্ষমা খুজিব লাগে আৰু দুখৰ কাৰণে ৰাজহুৱাকে ক্ষমা নুখুজি ভূপেন বৰাই আকৌ আমাৰ কেণ্ডিডেটক প্ৰতাৰিত কৰিবৰ কাৰণে যিধৰণে তেওঁ এটা নতুন এটা মানে এটা পলিটিক্স মিডিয়া পলিটিক্স কৰিব খুজিছে এইটো বন্ধ কৰিব। কংগ্ৰেছে কাক দিব সেইটোৰ ওপৰত আমাৰ সিদ্ধান্ত গ্ৰহণ নহয়। কংগ্ৰেছক আমি কিমান দিম তাৰো এটা গুৰুত্বপূৰ্ণ কথা। কংগ্ৰেছে যদি ভাবি আছে যে তেওঁলোকৰ দয়া আৰু কৰুণাৰ ওপৰত আঞ্চলিক দলবিলাক চলিব তেতিয়াহ'লে কংগ্ৰেছে এইটো মূৰ্খৰ স্বৰ্গত বাস কৰিছে। কংগ্ৰেছৰ অহংকাৰ কমাব লাগিব, তেওঁলোকে আমাক দিব, তেওঁলোকৰ দয়াৰ ওপৰত আমি চলিম, তেওঁলোকৰ কথামতে আমি চলিম। আৰু চৰকাৰ কৰাৰ পাছত এ জি পিয়ে যেনেকৈ বিজেপিৰ কথামতে, ইউ পি পি এলে যেনেকৈ বিজেপিৰ কথামতে সকলো জাতীয় স্বাৰ্থ পৰিহাৰ কৰিছে আমি তেনেকৈ পৰিহাৰ কৰিম বুলি যদি কংগ্ৰেছে ভাবিছে তেতিয়াহ'লে তেওঁলোকে মূৰ্খৰ স্বৰ্গত বাস কৰিছে, ৰাইজৰ দলক তেওঁলোকে বুজি পোৱা নাই। সেইকাৰণে মই কংগ্ৰেছ দলক এনেকুৱা ধৰণৰ অগণতান্ত্ৰিক কথা যে আমিহে ছিট দিম এনেকুৱা ধৰণৰ অগণতান্ত্ৰিক কথা নক'বৰ কাৰণে সকীয়াই দিছোঁ।